কথা এটা কওঁ নি পিন্ধা নাই ফুলি লাগিছে তোমাক গুলি মা নম্বৰটো দিবা নেকি কৈ দিম যোৱাই মই হ'ম বুলি নহয় মানে পোৱালি তোমাৰ কাক গুলি লাগে ছোটা ভীমৰ চুটকিক নে ডৰিমনৰ সুজুকাক মানে তোমাৰ গুলিটো ইমান সৰু হৈছে চাগে আৰু ইনষ্টাগ্ৰামত ভিডিঅ' বনাবলৈ আহে লাগিছে তোমাক গুলি বন্ধুক কত মোৰ কথা এটা কওঁ নি পিন্ধা নাই ফুলি লাগিছে তোমাক গুলি মা নম্বৰটো দিবা নেকি কৈ দিম যোৱাই মই হ'ম বুলি কথা এটা কওঁ নি পিন্ধা নাই ফুলি লাগিছে তোমাক গুলি মা নম্বৰটো দিবা নেকি কৈ দিম যোৱাই মই হ'ম বুলি এতিয়া যদি তোমালোকে ভাবিছা এনেকে ক'লে ছোৱালীয়ে হিহিককে হাঁহি মাৰি পতি যাব তেতিয়াহ'লে তোমাতকৈতো অকলশৰীয়া প্ৰাণী আৰু পৃথিৱীত নাইয়ে মানে এনেকে ক'লে ছোৱালী নপতে এনেকে ক'লে ন ছোৱালীয়ে তোমাক মই প্ৰেক্টিকেল কৰি দেখাইছো তোমালোকক পিন্ধা নাই ফুলি লাগিছে তোমাক গুলি মা নম্বৰটো দিবা নেকি কৈ দিম যোৱাই মই হ'ম বুলি নিপিন্ধো মই ফুলি নালাগে ক'ব তুমি মাক জোৱাই হ'ম বুলি জোৱাই এবাৰ নহ'লে দিম চেণ্ডেল খুলি হয় নেকি মূৰতে টানি দীঘলৰণি এনে লাগিব চাই কপালৰে তোৰ ৰঙা বেলি চাই পগলা সমে তো বন্ধুসকল হ'ব আজিৰ কাৰণে ইমানে যদি তোমালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিবা আৰু যদি চেনেলটো নতুনকৈ ছাবস্ক্ৰাইব কৰি ল'বা আৰু এই ছাইডৰ বেল আইকনটো প্ৰেছ কৰি ল'বা যাতে মই এনেকৈ হিককৈ হাঁহি মাৰি ছোৱালী পতাই থাকিব পাৰোঁ তেতিয়াহ'লে মই যাওঁ হিলাব লাগে বাই